হ্যালো এভরান, গুড মর্নিং। আৰু আজি স্কুল বন্ধ, মোৰ ছোৱালী এখানে পঢ়িবলৈ ক'লোঁ, কিন্তু ছোৱালীয়ে কিতাপখন ধুনীয়াকৈ মেলি লৈ পিনে মোবাইল চাই আছে। নটি নটি গাৰ্ল। ৰাতিপুৱা ৰাতিপুৱাই তাইক ক'লোঁ, গা পা ধুই ধুনীয়াকৈ তাইক ব্ৰেকফাষ্ট খুৱাই ল'লোঁ, তাৰপিছতে গা চা ধুই ধুনীয়াকৈ মই বোলো অলপ কিতাপ পঢ়া। আমাৰ দিনত, আমি যেতিয়া গৰম দিনত, আগতে আমাৰ ঘৰত এচি নাছিলে, হয় নাই, বিচনী মাৰি মাৰি গৰমত পঢ়োঁ, কিন্তু দেউতাকে ইমান ধুনীয়াকৈ এচি পৰ্যন্ত ব্যৱস্থা কৰি দিছে। এনেকুৱা সুখ ক'ত পাব আজিকালি ল'ৰা ছোৱালীয়ে, কওকচোন। আজিকালি প্ৰত্যেকৰ ঘৰতে এচি আছে, হাঁ, এনেকুৱা সুখ ক'ত পাব। ইমান ঠাণ্ডা ৰুম এটাত সোমাই তাই কি ধুনীয়াকৈ পঢ়িব পাৰে। পঢ়িবলৈ ক'লোঁ, কিতাপখনতো ঠিকেই মেলি থৈছে অথনিৰ পৰা, মই চাই আছোঁ, কিন্তু মোবাইলটোত কি ওলাইছে, কি ওলাইছে বা, কি চাইছা, হাঁ, কি চালা, ফ্ৰেণ্ডক মেছেজ কৰিছে। তো গাইজ, ভিডিঅ'টো আজি আৰম্ভ কৰিছোঁ, ভিডিঅ'টো শেষলৈকে চাবলৈ আশা ৰাখিলোঁ। আৰু সদায় নিচিনাকৈ আজিও ব্লগটোত কি দেখাম মই নিজে গম নাপাওঁ, কিন্তু ইয়েছ, দুটামান কথা আপোনালোকক ক'বলৈ আছে। ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, শেষলৈকে চাব, অ'কে। জজয়ে এতিয়া উঠি লৈ পিনি বায়েকৰ কোচত কেনেকৈ মূৰটো দি শুই আছে আপোনালোকক দেখাইছোঁ। দেখিলে নহয় তাৰ এইবিলাক স্বভাৱ। মই তাইক কৈছোঁ যে মোৰ ল'ৰা এতিয়া দেলহিত ইমান গৰমত প্ৰেক্টিচ কৰি আছে, হয় নাই, আৰু তেখেতে এ চি ৰুমত শুহি পঢ়িবলৈ গৈছোঁ, তথাপি পঢ়া নাই। গোটেই লাইটবিলাক অফ কৰি ৰাখিছোঁ। আৰু আমাৰ কলনী কোৱাৰ্টাৰবিলাকত, আজিও কোৱাৰ্টাৰবিলাকত যদি লাইট নজ্বলাওঁ, চোৰে চৰ মাৰিলেও দেখি নাপায় দিনটোৰ ওপৰতে। এতিয়া ভাত বনাওঁগৈ, ব্ৰেকফাষ্টটো কৰা হৈ গ'ল, গা পা ধুলোঁ। অ' ইয়েছ, পূজা ঘৰটো ইয়াৰ পৰা মই লৈ গ'লোঁ, ৰ'ব দেই, ইয়াত পূজা ঘৰটো আছিলে যে লৈ গ'লোঁ। ইয়াত এতিয়া মইতো ষ্ট'ৰ ৰুম নিচিনা কৰি পেলালোঁ, আৰু পূজাৰ ঘৰটো মই বেলেগ এটা ৰুমলৈ লৈ গৈছোঁ। আচলতে আমাৰ অইল কোৱাৰ্টাৰবিলাকৰ পূজা ঘৰবিলাক কিবা অপ'জিট ছাইডত আছে, মিলাবই পৰা নাই, সেইটো কাৰণে বাহিৰত ধুনীয়া ৰুম এটা আছে, তালৈ লৈ গ'লোঁ। বাহিৰত টিকা ফটা ৰোড, এইফালে এখেতে ফোনত কথা পাতি আছে। এইফালে এটা ৰুম আছিলে যে আলি এক্সাৰচাইজ কৰে, তাত সেই চাইডলৈ তাত লৈ গ'লোঁ, ধুনীয়াকৈ সজাই থৈছোঁ, এতিয়া নুসোমাওঁ বাৰু, ওচৰলৈ নাযাওঁ। আৰু গাইজ, এইটো মানি প্লান, মই এনেকৈ চিচাৰ গিলাচ এটা আছিলে তাতে ধুনীয়াকৈ এনেকৈ ভৰাই দিলোঁ, আৰু ইমান ধুনীয়াকৈ ডাঙৰ হৈছে, মোৰে কেইজন নজৰ লাগিব, বাৰে বাৰে চাই থাকোঁ মই ইয়াক, মোৰে নজৰ লাগিব, ইমান মৰম লাগে মোৰ এইটো ফুলৰ টেপ, মানি প্লানৰ টাবটো, আৰু বাৰে বাৰে ময়ে চাই থাকোঁ, মোৰে নজৰ লাগি যাব। তো খানা ৰেডি কৰি লওঁ দেই, যজৰ খানা ফাৰ্ষ্ট, তাৰপিছতে আমাৰ। তো গাইজ, আজি বনিব অমিতা মগু দাইলৰ লগত, চব অলপ এনেকৈ বনাম গ্ৰেভি টাইপ, আৰু বিশেষ একো তেনেকৈ কি বনাম ভাবি নাই পোৱা এতিয়ালৈকে। এইটো লৈ যাম মই এতিয়া এ চি ৰুমলৈ, তাতে কাটোকে। আমাৰ পাকঘৰটো জুই জুই, ইমান বেছি গৰম, এইটো বাৰীৰ অমিতা হয়, বাৰীত আমাৰ বহুত অমিতা লাগিছে। ইমান মোৰ আগৰ ভিতৰত দেখাইছিল ন, অমিতা আৰু কাচকল, আজি আকৌ অমিতা। আচলতে অমিতাটো ইমান টেষ্টি হয় ন খাব কাৰণে, আৰু ডাঙৰো হৈ গৈছে, তিনিজোপামান আছে। আলিয়ে ভাল নাপায়, আলিয়া তাইক আৰু বেলেগ বস্তু লাগিব ন। আচলতে এইবিলাক ফ্ৰেছ বস্তু ন, ইয়াত না দৰৱ দিয়া আছে না কিবা দিয়া আছে, এইবিলাক খালে একদম বেমাৰো নহয়। আৰু হয় তোমাক কাচকল ফ্ৰাই কৰি দিম। আজি খাম অমিতা চব্জি, ভাত দালি, আৰু আলিয়ালৈ কাচকল ফ্ৰাই কৰি দিম, তেনেহ'লে মই এইটো খাটি লওঁ। আমাৰ ৰস লছ পচিৰ ৰচকী নাচনীজনীয়ে পঢ়িবলৈ ষ্টাৰ্ট কৰিছে আৰু দেই। অ' দা, ভালকৈ পঢ়া দেই, বিচনাত কোনে পঢ়ে বাৰু ইমান টেবুল চেবুল থাকোঁতে, কেলৈ ভাল লাগে তাত পঢ়ি, আৰাম লাগে। ঠিক আছে পঢ়া, মই চব্জি কাটি লওঁ। প্ৰতিদীপে বাহিৰৰ পৰা চিঞৰি আছে, গৈ আহোঁ। ছোটা দেউৰ যি মোবাইল নম্বৰটো বোলে বিচাৰি পোৱা নাছিলে, মই সেইদিনাখন মানে দেউৰ নাম্বাৰটো বেলেগ এটা লিখি দিলোঁ, সেইটোকে মোবাইলত বিচাৰি দিবলৈ মাতিছিলে। এতিয়া চব্জি কাটি লওঁ, ভাত অলৰেডি হৈ গ'ল। আৰু আজি সঁচাকৈ মাৰ এটা কথা মনত পৰিছে, আগতে মায়ে মানে কয় আৰু, মই যেতিয়া ছোৱালীতে ভাত চাত বনাওঁ, মোৰ ভাইটি এটা খুব ভাল পায়, কাৰণ
মই মানে অলপ তেল চেল বেছি ঢালিলোঁ ন, তেতিয়া মায়ে কয় যেতিয়া বিয়া হ'বি তেতিয়া গম পাবি পাকঘৰ কেনেকৈ চলাব লাগে। এতিয়া পাইছোঁ পাইছোঁ বুলিয়ে একদম এগাল এগাল তেল ঢালি দিওঁ সেইটো কথা নহয়, মাহঁতে ইমান বুজায় আগতে, কিন্তু মই এগাল এগাল তেল ঢালি চব্জিবিলাক বনাওঁ, সেইকাৰণে খাবলৈ টেষ্টি টেষ্টি হয় আৰু ভাইটিয়ে খুব ভাল পায় মই ভাত বনালে আগতে। কিন্তু এতিয়া নিজে এতিয়া পাকঘৰত ৰান্ধনি হিচাপে সোমাইছোঁ নহয়, এতিয়া গম পাইছোঁ সঁচাকৈ পাকঘৰ এটা চম্ভালা এজনী নাৰীৰ কাৰণে সঁচাকৈ কিমান বেছি কষ্টৰ কাম, ৰাতিপুৱাৰ পৰা গধূলিলৈকে সঁচাকৈ সেইটো একদম সঁচা কথা। এই গৰমত ঘামি ঝুমি মাহঁতে আগতে ভাত পানী বনায়, আজিকালিতো বহুতেই সুবিধা হ'ল ন সঁচাকৈ। তেতিয়া যে টিউবৱেল টেপ চেপটো খুব কমতিয়ে থাকে আৰু পাছলৈ আমাৰ ঘৰত আমি যেতিয়া সৰু হৈ আছিলোঁ তেতিয়া টিউবৱেলৰ পানীয়ে ব্যৱহাৰ কৰিছিলোঁ, টিউবৱেল পানীত গৈ এতিয়া বাচন বৰ্তন ধোৱা মেলা কিমান কষ্ট। এতিয়া বাৰু মাহঁতে একদম সুখ শান্তিৰে আছে, আমি সৰু থকা অৱস্থাত কিন্তু আমাৰ টেপ চেপ একো নাছিলে, তেতিয়া টিউবৱেলত পানী মাৰি বাচন বৰ্তন ধুই ভাত পানী বনোৱা সঁচাকৈ এই দিনটো মানে মনত আজি সঁচাকৈ ভাত বনাই থাকোঁতে এই গৰমত যেতিয়া ভাত বনাই আছোঁ ঘামি জুমি তেতিয়া মাৰ মুখখনলৈ মনত পৰিছে মোৰ আজি। তো গাইজ ভাত হৈ গ'ল, ভাত চাত খুৱাই লওঁ সকলোকে, তাৰপিছত আহি আছোঁ আকৌ। ল'ৰাকেইটা ফোন কৰিছোঁ প্ৰেক্টিচ পৰা আহি আছে, সেই গৰমত যিকেইদিন বাইকো নাই সি নিজে গাড়ী চাড়ী চলাই গৈ নয়দাৰ পৰা দিল্লীলৈ প্ৰেক্টিচ অহা যোৱা কৰি আছে, আৰু যাম যাওঁতে মই যোৱাই হোৱা নাই কেতিয়া যাব পাৰোঁ তাৰ ওচৰলৈ, ছোৱালীও একজাম পাইছিলোঁ গতিকে সবফালে চম্ভালিয়ে যাবলগীয়া হৈছে, সেইটো কাৰণে অকণমান দেৰি লাগিছে কিন্তু এইকেইদিনতে যাম ভাবিছোঁ তাৰ ওচৰলৈ। দাইলখিনি তেল মাৰি লৈছোঁ, ঘামি অৱস্থা বেয়া হৈছে, এতিয়াতো এটলিষ্ট ইমান বেছি সুবিধা হ'ল, এইটো গেছ সেইটো টেপ, মানে সঁচাকৈ মানে গৰম দিনটো দিনকেইটাৰ কাৰণে বেছি প্ৰব্লেম হয়। এতিয়া শান্তি মাহঁতৰ সেই সুখটো এতিয়া এতিয়া আছে, মাহঁতৰো এতিয়া একদম সুবিধা আৰু গোটেইখিনি সুবিধা ভাইটিহঁতে কৰি দিছে, সেইটো কাৰণে মনটো ভাল লাগিছে, কাৰণ ঘৰত এটাও থকা নহয়, মই থাকোঁ দুলীয়াজন, সৰু ভাইটি থাকে কামৰ সূত্ৰে দুলীয়াজন, ডাঙৰ ভাইটিও থাকে কামৰ সূত্ৰে বাহিৰত, সেইটো কাৰণে অকণমান মা দেউতা অকল আছে, কিন্তু ভাল জইণ্ট ফেমিলি আমাৰ খুৰা খুৰীহঁতো আছে, সেইটো কাৰণে বাৰু অকণমান শান্তি। আৰু কেতিয়াবা এনেকুৱা মুহূৰ্তত জইণ্ট ফেমিলি সঁচাকৈ বহুত বেছি প্ৰয়োজন নিচিনা লাগে, আৰু আজিকালি জইণ্ট ফেমিলি পাবলৈ নাই, মোৰ শাহু মোৰ শহুৰ দেউতাৰ ঘৰখনো জইণ্ট ফেমিলি হয় আৰু মোৰ মাহঁতৰ ঘৰখনো জইণ্ট ফেমিলি হয়, সেইটো কাৰণে জইণ্ট ফেমিলি হ'লে আচলতে বহুতখিনি সুবিধা হয়। হৈ গ'ল মোৰ অমিতা মগু দাইল মিক্স, খাই পাইছেনে এনেকৈ, বহুত টেষ্টি হয়, কিন্তু ডাইনিং ৰুমত খাবলৈ নোৱাৰি বহুত বেছি গৰম, সেইকাৰণে এইটো ৰুমতে লৈ গৈছোঁ। ভাত খাই আছে, গুড ইভিনিং এভৰিৱান, অথনি ভাত পানী খাই শুই থাকিলোঁ, এইফালে আলিয়াই খাই আছে, মইনাই দেখিছিলোঁ, মইনা আলিয়াই খীৰ খাই আছে দেই, খিচিৰি নহয় খীৰ খাই আছে। আচলতে মোৰ লগৰ এগৰাকী আজি চাই বাবাৰ ব্ৰত ৰাখিছিলে, আজি ব্ৰত ভাঙিছে, সেইটো কাৰণে দিছিলে এয়া খিচিৰি আৰু এইফালে খীৰ, এইফালে খীৰ খাই আছে আৰু ময়ো খালোঁ, ময়দা বহুত টেষ্টি হৈছিলে খীৰখিনি, আৰু এতিয়া খিচিৰি মাত্ৰ এচামুচ খাইছোঁ এতিয়া। এফালে এওঁ লৈ আনিছে আইচক্ৰীম, তাৰপিছত বোলে এটা আইচক্ৰীম খাব। অথনি আচলতে মই ইমান টোপনি গুচি গ'লোঁ নহয়, মানে ক'ব নালাগে আৰু, ময়নাই আহি পিনি তাই খীৰখিনি দি থৈ গুচি গ'ল আৰু মই গমেই নাপালোঁ, পূৰা শুই থাকিলোঁ। এইফালে নিমপাত আনিছে আমাৰ এওঁ, এইফালে দাদাই নিমপাত খুজি পঠাইছে বোলে ঘৰলৈ, সেইফালে আমাৰ নিমপাত ছিঙি থৈছে, নিমপাত খাব লাগিব, দুডালমান ল'ব লাগিব ন, তাৰমানে খীৰ খাই আকৌ লগে লগে এটা আইচক্ৰীম, বেলেগ চাইছে আৰু। কি চাইছা? একেটা নিচানো, আকৌ আলিয়ে পঢ়িব হ'ল, আকৌ পঢ়িব হ'ল আলিয়া, আজি আলে এক্সাৰচাইজ, আলিয়াৰ আজি এক্সাৰচাইজ নাই, আজি জেনি এক্সাৰচাইজ নকৰে বোলে ন, সেইকাৰণে এতিয়া পঢ়িব লাগিব, আজি আছামিজ আছামিজ চলিও বেছি আৰু নাচনি হৈছে এজনী।